वेलकाम बंधुसकल मोर चेनेल तरफर आपनलोक स्वागत जानाइछो बंधुसकल ए मेसिन खन एतु 200 केपासिटी प्लस लैम्प यूज करिबो परा मेसिन आज एतु जाबो डेलिवरी हबो एतु मधुगुसी आमार रंगियारे काखत मधुगुसी एते फेन एखन यूज कराइछे किसुमाने आपनार मेसिन तो दिए बाट आपनार हेरि नकरे ए फेन खन नि दिए डायरेक्ट बाल्ब आरो कंट्रोलर तो दिदि आरो होय फेन तो लागे ता माने बतातो अलप हेफाले हेफाले जाबो लागबो ना एक जगहते हिट तो नाटके तार माने पार आपनार ट्रेड मोटामुटी 70 पड़ा आपनार 72 टा कनी धरिबो पार ट्रेड मोटामुटी 210 टा डक एटु केपासिटी साइज तो आपनार 200 केपासिटी मेसिन एटु आपनी जास्ट कनी तो इयाते भराइ दिबो आरो लारी दिबो जास्ट बाकी एने ब्लेक काम नाय एटु आपनी मेनली आपनार एटुई काम बाकी आपनार ए कंट्रोलर फंट्रोलर तो एटु अटो काट অন অফ করিব বাকি আপনার কোনো মানে হেৰি কৰবা লাগা নাই ইয়াতে চাব লাগা নাই বাৰ হেৰি কৰে জাস্ট আপুনি ভিতৰত যদি হিউমিডিটি আছে আপুনি ইয়াৰ পৰাই চাব পাৰে এনেকুৱা গ্লাছে দি চাব পাৰে কি হৈ আছে কি নহৈ আছে আপুনি এইটো চাব আৰু যিটো আমাৰ হেৰি কৰা যায় এইটো ফৰ্মটো মেচিন আমি ধৰক ডাঙৰ মেচিনত নিদিওঁ কিছুমান ধৰক ডাইৰেক্ট জেনেৰেটৰ যিবিলাক ফিটিং কৰে সেইবিলাকত দিয়া নাযায় আৰু এইটো টেম্পাৰেচাৰ বহুত টাইম ধৰি ৰাখিব পাৰে এই ফৰ্মটো বহুত হিট হয় এইটো এইটো আপোনাৰ কি মই নিজৰ কাৰণে কিন্তু যিবিলাক থাৰ্মকল লৈছোঁ মই এইটো ইউজ নহয় অলপ কষ্ট হয় এইটো থাৰ্মকলটো অলপ হেৰি হয় সেইটো কাৰণে মই নিজৰ কাৰণে থাৰ্মকল লগাইছোঁ তো সেইটো আপোনালোকে সেনেকুৱা মেনেজ কৰিব পাৰে আপোনালোকে আৰামত তাৰমানে জাষ্ট পানীৰ বাতিটো আপুনি মেইনটেন্স কৰিব হিউমিডিটিৰ কাৰণে বাকী একো ইয়াতে কৰিব লগা নাই তো আজি আপোনাৰ অলপ আজি দুদিন দিয়ার দুদিন আগতে দিয়ার কথা আছে নাকি আপনার অলপ লেট হল তারমানে মোট দুনিয়ার হেরি হয়ে আছে আপনার দুনিয়ার তারমানে প্রেসার পড়ে আছে তিনজন চারজন মানুষ ঘুরিয়ে যা আছে মই দাদার পৰা মানে ইনকিউবেটর মেশিন এটা লব হৈছিল 200 ক্যাপাসিটি তেখেতক মই কৈছিলোঁ 28 তারিখ মানে কৈছিলোঁ মানে মই মানে তেখেতক অর্ডারটো দিছিলোঁ বনাব এটা বনাইছে এটা ভাল লাগিছে মেশিনটো দেখি আৰু বাকী আপুনি হেচিং ৰেট চোৱাৰ পিছত এটা আৰু এটা ভাল লগাৰ হেৰি আহিব হেচিং ৰেট চোৱাৰ পিছত সেইটোৱে আমি তাৰমানে হেচিং ৰেটৰ ওপৰতে কাষ্টমাৰৰ কথা আছে এতিয়া ধৰক আপুনি হাৱৰ কণী যদি দিয়ে ইয়াত হাৱৰ কণীৰ ৰিজাল্ট মোটামুটি আপুনি মোৰ মেচিনত দিয়ে বা বেলেগ মেচিনত দিয়ে 60-70% ওপৰত আনিব নোৱাৰে কিন্তু মুৰ্গীৰ কণীটো আপোনাৰ 90% প্লাছ ৰিজাল্ট আহে কাৰণ হাৱৰ কণীটো আপোনাৰ বহুত দাঁত বহুত চক বহুত ওলাই হেৰি হৈ আছে আপনার ওলবা পারা নাই কণি এনে আছে পোয়ালি বলছে মাথাটো বলছে মাথাটো ওলার পিছতে আপনার ওলবা পারা নাই বহুত আছে মাথা ওলার পিছতে ওলবা পারা নাই মই রাতি কেটামান ফেল দিছো মাথা ওলছে হেৰি কৰিব পৰা নাই এই কিছুমান এইগুলা দুইদিন আগতে হৈছে লৰাই নাই কিছুমান ফাটি আছে যে এতিয়া গিনি ভাল টাৰ্কি কেইটামান দিয়া আছিল এইটো আজি 31 ডেজ তথাপিও টাৰ্কি কিমান লাগিব ইয়াকে এতিয়া হাৱৰ কণী সমানে টাৰ্কি কণী লাগিব আজি 31 ডেজ তথাপিও উঠি আছে মানে কি হাওয়ার কণী জেনারেলি মানুষ 28 দিন বলে কয় লাগি যায় 28-29 30 দিন 31 দিনক লই যায় তো ঠিক আছে বিজয় দা আপনার বহুত ধন্যবাদ জানাইছো আপনি মোর পড়া মেশিনটো লৈছে ল চাওক আপনি আপনার পিছত রেজাল্টের উপর আপনি খবর দেব আর খবর খাটি তো হয়ে থাকবো ফোন ঠিক আছে হবো ঠিক আছে